Hello everyone, welcome to our channel The Inside Tutorials. So যদি আপোনালোকে সোশ্যাল মিডিয়াত আছে তেতিয়াহলে আপোনালোকে গম পাব যে কেইদিনমানৰ পৰা সোশ্যাল মিডিয়াত আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামৰ লৈ পেলাই এটা হেশটেগ ট্ৰেন্ড কৰি আছে স্পেশালি টুইটাৰত যেটো হল ৰিফৰ্মছ ইন আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম সো ইয়া কি হেশটেগ টুইটাৰত প্ৰচাৰ হৈ আছে আৰু কিয় এই হেশটেগ টুইটাৰত প্ৰচাৰ হৈ আছে সেই বিষয়ে আজি আমি চাম আহক ভিডিঅটো আৰম্ভ কৰো কেইজনমান পৰীক্ষাৰ্থীয়ে টুইটাৰত এনে ধৰণে লিখিছে যে অসম চৰকাৰৰ অধীনত আয়োজিত প্ৰতিযোগিতামূলক পৰীক্ষাসমূহৰ স্বচ্ছতা আৰু সুচলতাৰ ওপৰত যাতে কোনো ধৰণৰ প্ৰশ্ন নুঠে তাকে উদ্দেশ্য কৰি পৰীক্ষাৰ্থীসকলে একগোট হৈ নিম্নলিখিত প্ৰস্তাৱকেইটা আগবঢ়োৱা হৈছে আৰু তাক হেশটেগ ৰিফৰ্মছ ইন আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট বুলি দিয়া হৈছে য'ত হিমন্ত বিশ্ব শৰ্মা ৰনজ পেগু চিএম অফিচ আসাম এইসকলক টেগ কৰা হৈছে আন এজনে লিখিছে যে we hope you will take necessary steps and try to resolve our concerns for benefit interest of students and dhorne arojan likhise je here we would like to draw your attention on some of our concerns regarding Assam direct recruitment exam and analogous posts in class 3 and class 4 to be held on August 2022 hashtag reforms in Assam direct recruitment exam যাতে অসম ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সামটোত কোনো ধৰণৰ ঘোটালা নহয় তাৰ বাবে একেসকলে কিছুমান ৰিকুৱেষ্ট কৰিছে হক একেসকলৰ ৰিকুৱেষ্টবিলাক চাই লওঁ ফাৰ্ষ্ট ৰিকুৱেষ্ট হৈছে ইনক্লুড নেগেটিভ মাৰ্কিং পেটাৰ্ন ইন অৰ্ডাৰ টু এনশ্যোৰ দ্য সিলেকশ্যন প্ৰচেছ ইজ নট লাক বেছড একেসকলে ৰিকুৱেষ্ট কৰিছে যাতে নেগেটিভ মাৰ্কিং থাকে এক্সামখনত যাতে সিলেকশ্যন প্ৰচেছটো লাক বেছড নহয় কাৰণ যেতিয়া নেগেটিভ মাৰ্কিং থাকে তেতিয়াহ'লে ষ্টুডেণ্টবিলাকে অকণমান ভাবি চিন্তি পেলাই কুৱেশ্যনৰ এনচাৰটো দিব আৰু নহলে কি হয় যে কিছুমানে টুক্কা মাৰি গুছি আহে আৰু তেতিয়া লাকতে বহুত সকলৰ সিলেকশ্যন হৈ যায় কিন্তু যিসকলে ভালদৰে পঢ়ি যায় প্ৰিপেয়াৰ কৰি যায় হিসকলে সিলেক্ট হ'ব নোৱাৰে কাৰণ হিহতে হেবিলাক কোৱেশ্চনৰ এনসাৰ দিয়ে যিবিলাক হিহতে প্ৰিপেয়াৰ কৰি গৈছে আৰু হিহতে ভুলটো বেলেগ কোৱেশ্চনত ঠিক নকৰে সো নেগেটিভ মাৰ্কিং থাকিলে কাট অফটো কমি যায় আৰু যদি নেগেটিভ মাৰ্কিং নাথাকে তেতিয়াহলে কাট অফটো বহুত ওপৰত গুছি যায় নেক্সট পইণ্ট হল provide detailed information including the chapters/topic name of the syllabus along with marks distribution of all the subjects তেখেতসকলৰ সেকেন্ড পইণ্টটো হল যে সিলেবাসত গুটেখিনি ডিটেইলছ ইনফৰমেশন দিব লাগে কাৰণ আমি অলৰেডি ডাইৰেক্ট ৰিক্ৰুটমেন্টৰ সিলেবাসটো পাইছো য'ত ডিটেইলছ সিলেবাস নাই অকল টপিক বিলাক দিয়া আছে ইয়াতে যাতে চেপ্টাৰ নেম আৰু টপিক নেম ভালদৰে দিয়া থাকে আৰু ডিস্ট্ৰিবিউশন অফ মাৰ্কস গুটেবিলাক সাবজেক্টৰ ওপৰত কিমান মাৰ্কস আহিব হেতু যদি দিয়া থাকে তেতিয়াহলে ভাল হয় বুলি হেতে ৰিকুৱেষ্ট কৰিছে নেক্সট আছে ইনক্লুড ৱেটিং লিষ্ট সো ৱেটিং লিষ্ট ইনক্লুড কৰিব লাগে কাৰণ বহুত সকল পৰীক্ষাৰ্থীয়ে এনে ধৰণৰ পৰীক্ষাৰ্থী থাকে যিসকলে অলৰেডি চাকৰি কৰি আছে সো অলৰেডি চাকৰি কৰি থকা পৰীক্ষাৰ্থীবিলাকে যদি এক্সাম দিয়ে কিছুমানে সেই চাকৰিটো এৰি পেলাই আহিব নোৱাৰিব পাৰে যদিও সিলেক্ট হৈ যায় তথাপিও আহিব নোৱাৰে তো যদি কোনোবা এজন পৰীক্ষাৰ্থী সিলেকশ্যন হৈ যায় আৰু তেখেতে যদি পোষ্টৰ বাবে এপিয়াৰ নহয় তেতিয়াহলে সেই পোষ্টটো ভেকেন্ট থাকি যায় সো সেইবাবে ৱেটিং লিষ্টৰ দৰকাৰ নেক্সট দিয়া হৈছে After conducting the exam, the candidate must be provided the carbon copy of the optical mark recognition, that is OMR sheet. Fourth point out হিহতে কৈছে যে এক্সাম শেষৰ পিছত অপটিক্যাল মাৰ্ক ৰিকগনিশ্যন শীটৰ এটা কাৰ্বন কপি ষ্টুডেন্ট বিলাকক প্ৰভাইড কৰিব লাগে কাৰণ যেতিয়া এনসাৰ কি ওলাব তেতিয়া এজন ষ্টুডেন্টে চাব পাৰে যে হি কিমান মাৰ্কস পাইছে বা কোড ভুল হৈছে বা কোনটো শুদ্ধ উত্তৰ আছিল নেক্সট Fifth point to hold in continuation of point 4 seva must provide scorecard of the respective candidates and officials answer key so ami hokole janu je Assam direct recruitment exam kon sevai conduct koribo so ekharakala koise je sevai jate protekjon studentor scorecard provide kore aru eta official answer key uliya jate তেখেতসকলে OMR sheetor carbon copy আৰু official answer key লগত ম্যাচ কৰি চাব পাৰে যে স্কোৰ কাৰ্ডত তেখেতসকলৰ স্কোৰটো শুদ্ধ হয় নে নহয় আৰু যদি কিবা ভুল থাকে তেতিয়াহলে তেখেতসকলে এপ্ৰোচ কৰিব পাৰে যে সো মোৰ স্পেশালি পইণ্ট 1 3 আৰু 5 টো বৰ ভাল লাগিছে সো মই এই হেশটেগটো যোগদান কৰিম যদি আপোনালোকে এই বিষয়ে একমত তেতিয়াহলে আপোনালোকে হেশটেগ ৰিফৰ্মছ ইন ডাইৰেক্ট ৰিক্ৰুটমেণ্ট এক্সাম ইউজ কৰিব পাৰে টুইটাৰত গৈ আৰু অলৱেজ ইউজ প্ৰপাৰ হেশটেগ নহলে টুইটাৰে এটো কাউন্ট নকৰে সো আজি ভিডিওটো ইমানতে সামৰণি মাৰিছো যদি ভিডিওটো ভাল পাইছে তেতিয়াহলে লাইক আৰু শেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই যদি সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ